আমি হাজিরা কৰি কম আমি দুদিন অহা কালি ভিতর এই গেটর বাইরে আমি ওলাই যাবলে বাধ্য হম রাইজে আমি গোট খাই করম এই কাম জিলা প্রশাসন আর যোরহাটর যোগান বিভাগ কি কারণে ব্যর্থ হল ইয়াত বিডিপিয়ে কি কৰি আছে তেওঁলোকে দিয়া নাই কিন্তু তেওঁলোকক কালি আমি অমান্য কৰি আমি যাবলে বাধ্য হম এক তারিখের পর রেড জোন করলে তার আবদ্ধ হয়ে আছে আট দিনক থাকার পাছত আজির তারিখ হলে প্রশাসনের ফল যে খাদ্য সামগ্রী দিব লাগিছিল সেই খাদ্য সামগ্রী আজির তারিখ পোৱা নাই চৰকাৰ ফালৰ পৰা আমি কোনো সুবিধা নাই আমি এক তাৰিখৰ পৰা আমি ইয়াত যিটো কণ্টেইনমেণ্ট জ'নৰ সময় আছো আমি ডেইলি হাজিৰা কৰি খোৱা মানুহ আমাক চৰকাৰে কিবা সুবিধা দিম বুলি কৈছিলে দিয়া শুনিছো কৈছে কিন্তু আজিলৈকে আমি পোৱা নাই আমাৰ ইয়াত এক তাৰিখে এডাল বাঁহ বান্ধি এডাল লাং মাৰি কণ্টেইনমেণ্ট কৰি থৈ গৈছে তাৰপিছত আমাক চৰকাৰে একো সুবিধা নিদিয়ে আমি হাজিৰা কৰি খোৱা মানুহ আমি দুদিন অহা কালিৰ ভিতৰত এই গেটৰ বাহিৰত আমি ওলাই যাবলৈ বাধ্য হ'ম ৰাইজে আমি গোট খাই কৰিম সেইটো কাম কাৰণ চৰকাৰে যদি কোনো সুবিধা নিদিয়ে দৰৱৰ কোনো ব্যৱস্থা নাই ছাত্র সন্থা ফলৰ পৰা কিবা ক্ষুদ্ৰ দৰৱৰ ব্যৱস্থা এটা কৰিছে কিন্তু তেওঁলোকেনো সদায় কিমান কৰিব আহিছে তেওঁলোকে দিছে কিবা এটা কৰিছে কিন্তু সেইখিনিয়ে নহয় চৰকাৰে আমাক খাদ্যৰ কাৰণে একো যোগান নহয় চাউল দাইল বা তেনেকুৱা কোনো বস্তু যোগাৰ ধৰা নাই বা ধৰা কথা আছে আজিলৈকে পোৱা নাই কাইলৈ দিব আজি দিব কৈছে কিন্তু তেনেকৈ নিদিয়ে যদি আজিৰ ভিতৰত নিদিয়ে তেতিয়া কাইলৈ আমি এই গেটৰ বাহিৰ ওলাবলৈ আমি বাধ্য হ'ম কাৰণ আমি ৰাইজৰ ফালৰ পৰা আমি এইটো কৰিম ইয়াত ভিডিপিয়ে কি কৰি আছে তেওঁলোকে দিয়া নাই কিন্তু তেওঁলোকক কাইলৈ আমি অমান্য কৰি আমি যাবলৈ বাধ্য হ'ম যোৰহাট জিলাৰ তিয়ক ৰাজহচকৰ অন্তৰ্গত বিভিন্ন অঞ্চলত কোভিড মহামাৰীয়ে এটা মহামাৰীৰ ৰূপ ধাৰণ কৰাৰ পাছত তিয়ক উত্তৰ ঢুলীয়া দক্ষিণ ঢুলীয়া বনাই পথলিয়াল চিন্তামণিগড় নাওবৈচীয়া খাটোৱাল ঘোঁৰাচোৱা পথাৰ জেলেংডুব মকালনী এই অঞ্চলবোৰ ৰেড জোন হিচাপে প্ৰশাসনে ঘোষণা কৰিলে যোৱা 29 মে' আৰু 1 জুলাইত এই অঞ্চলসমূহ ৰেড জোন ঘোষণা কৰিলে তাৰপিছত প্ৰশাসনৰ এটা নিয়ম আছিল চৰকাৰৰ সিদ্ধান্ত আছিল ৰেড জোন ঘোষণা কৰা পৰিয়ালসমূহক 2000 টকাকৈ খাদ্য সামগ্ৰী যোগান ধৰিব এখন তালিকা প্ৰস্তুত কৰি দিলে কেনেকৈ খাদ্য যায় সিমানলৈকে ঠিক আছিল কিন্তু ৰেড জোন ঘোষণা কৰা এই উত্তৰ ঢুলীয়া দক্ষিণ ঢুলীয়া 1 তাৰিখৰ পৰা ৰেড জোন কৰিলে তেওঁলোকে তাত আবদ্ধ হৈ আছে আঠ দিনকৈ থকাৰ পাছত আজিৰ তাৰিখলৈ প্ৰশাসনৰ ফালৰ পৰা যি খাদ্য সামগ্ৰী দিব লাগিছিল সেই খাদ্য সামগ্ৰী আজিৰ তাৰিখলৈ পোৱা নাই নাপালে সেই দুখীয়া পৰিয়ালসমূহ যাৰ খাদ্য দিন হাজিৰা কৰি তেওঁলোকে ডেইলি খাই থাকে সেই পৰিয়ালসমূহ কেনেকৈ চলিব এই কথাটো জিলা প্ৰশাসনে জনাৰ প্ৰয়োজন আছিল আমি শেহতীয়াকৈ গম পাইছোঁ তিয়ক ৰাজহচকৰ বিষয়া বা গাঁওবুঢ়াই এই তালিকা ঠিককৈ দিলে কিন্তু জিলা প্ৰশাসন আৰু যোগান বিভাগে খাদ্য সামগ্ৰী দিবলৈ ব্যৰ্থ হ'ল সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীক আমি প্ৰত্যাহ্বান জনালোঁ এইটো কাৰণে যে অসমৰ মুখ্যমন্ত্ৰীক কৈছে যে ৰেড জোন অঞ্চলসমূহ বা সম্পূৰ্ণ লকডাউন দিয়া জিলাসমূহৰ সম্পূৰ্ণ ৰাইজে খাদ্য সামগ্ৰী পাব কোনো চিন্তা নাই মাত্ৰ তেওঁ কথা কৈ আছে কিন্তু আজিৰ তাৰিখত যে খাদ্য সামগ্ৰী পোৱা নাই 1 জুলাইৰ পৰা এই অঞ্চলত মাত্ৰ মই দুখন গাঁৱৰ অঞ্চলৰ কথা ক'লোঁ উত্তৰ ঢুলীয়া দক্ষিণ ঢুলীয়া অন্যান্য তিয়ক সমষ্টিৰ বাকী 6টা অঞ্চল আছেই এই 2টা অঞ্চল 1 জুলাইৰ পৰা আছে কিন্তু 1 জুলাইৰ পৰা থকাৰ পাছত আজিৰ তাৰিখত খাদ্য সামগ্ৰী সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি প্ৰত্যাহ্বান এইকাৰণেই জনাইছোঁ যোৰহাটৰ জিলা প্ৰশাসন আৰু যোৰহাটৰ যোগান বিভাগ কি কাৰণে ব্যৰ্থ হ'ল সম্পূৰ্ণ এটা তদন্ত কৰিব লাগে তদন্ত কৰি প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাৰ দাবী উত্থাপন কৰিছোঁ।